আমার ইনফরমেশন আছিলে এটা, য'ত আমি আজি ইয়াতে শিৱা গ্ৰুপ অফ ইণ্ডাষ্ট্ৰীত আহিছিলোঁ, য'ত আপোনাৰ বটল অকল প্ৰডাকশ্যন হয়। তাতে আমি চাৰ্চ কৰিলোঁ, চাৰ্চ কৰি পিনে আমি পাৰিলোঁ ইয়াতে মানে ইল্লিগেলি ইয়াতে খুৰা ৰাখি থৈছে, য'ত আমি 86 বটল পাইছোঁ। তো আপোনাৰ ডিফাৰেণ্ট ষ্টেটৰ হয়, যেনেকৈ অৰুণাচলৰ পালোঁ, মেঘালয়ৰ পাইছোঁ, মহাৰাষ্ট্ৰৰ পাইছোঁ, তেনেকৈ বিভিন্ন ইয়াৰ পাইছোঁ। চিল ইল্লিগেল চিল কিছুমান চিম্পল বটল ইয়াতে প্ৰডাকশ্যন কৰে, কিন্তু খুৰা বটল নহয়। সেইকাৰণে ইয়াতে আমি চাৰ্চ কৰি পিনে আজি এইখিনি ইল্লিগেল ইয়াত চিজ কৰিছোঁ।